Ai, que caralho, bora, Hawaii, nesse game. So hi guys, welcome back to my YouTube channel. Apunaloke sai ase apunaloke priya channel Homor Lora Bidaru bishekhe aji mur gawat ekhon etialoke kono aha nai aru mur gawat Rohini Patar playground dot ejon mane udyoman jubok kobo lagibo sei jore iman mane ki kom aru kene dore batsman ki dore bat khon cricket ki dore khela apunaloke sei drishyo mur hatot bondi kori rakhisu mur camera sei drishyo khon apunaloke এতিয়াই মোৰ চেনেলৰ জৰিয়তে দেখুৱাবলৈ এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব আৰু ভিডিঅ'টো সিহঁৰ মানে কিদৰে খেলে ন আপোনালোকে চালে আপুনিও কি কি ক'ম আৰু বুজি পালে ন চ' চাই থাকক অলপমান এণ্টাৰটেইনমেণ্ট দিবৰ কাৰণে আপোনালোকক এজনৰ খেল দেখুৱাইছোঁ আৰু ভাল প্লেয়াৰ আছে আপোনালোকক দেখুৱাইছোঁ ভিডিঅ' মানে অলপ আগত দেখিছিলে মোৰ চেনেলত যিজনে ছিক্স মাৰিছিলে বলে বলে ক'ব লাগিব ছয় মাৰিছিলে সেইজন ইমান বয়সী নহয় সি এতিয়া ক্লাছ টেনত পঢ়ি আছে আৰু তাৰ মানে ছয় দেখিলে আপুনিও হায়াৰী প্লেয়াৰ বুলি লৈ যাব আপোনাৰ অনুভৱটো কেনেকুৱা মই সৰুৰ পৰা মানে খেলি খেলি আহিছিলোঁ আৰু খেলত ক্ৰিকেট খেল মোৰ বেষ্ট হয় আৰু সেইকাৰণে আমি খেলোঁ খেল খেলি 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 এতিয়া ভাল খেল শিকিলোঁ আৰু সেই হয় ন এতিয়াতো পুৰা সকলোৱে তোমাক মানে বেলেগ জেগাত খেলিবলৈ লৈ হয় গৈছিলোঁ বহুত জেগাতো গৈছিলোঁ বহুত জেগাত খেলিছোঁ ভালে খেলিছোঁ আৰু কেনেকুৱা অনুভৱ আমাৰ যুৱকসকলক কি জনাব সি লাজ কৰি আছে কোৱা নাই বাৰু হ'ব আৰু কোৱা অলপ কৈ দিয়া কি ক'ম আৰু মানে যিসকল মানে এতিয়া মানে খেল মানে খেলিবলৈ মানে উঠি আছে যিসকল সেইসকল এদিনলৈও মানে ছাকচেছ হ'ব আৰু ডাঙৰ বেটছমেন হ'ব ভাল ভাল জেগাত খেলত যাব মানুহে হায়াৰী লৈ যাব মানে আৰু কি সেইটো আৰু আৰু একো নাই বুজি পালে কি কথা ক'ব বিচাৰিছিল মানে আমাৰ যিসকল যুৱক উঠি আছে খেলিবলৈ সেইসকলে এতিয়া যদি খেলি থাকে ডেইলি অলপ অলপ খেলি থাকে এদিন ডাঙৰ বেটছমেন হ'ব বুলি আশা এইটো ক'ব লাগিছিল মানে ধন্যবাদ আৰু মোৰ আবিদে মানে খেল বহুত খেলে মতলব মানে খেল তাৰ বহুত ভাল লাগে মোৰ সি মানে ডেইলি নাহে খেলত মাজে মাজে আহে সেইকাৰণে মানে বেয়া লাগে মাজে মাজে আহে কাৰণে মই তাক ডেইলি বিচাৰোঁ আবিদ ক'ত ঘৰতো আহোঁ মই আহি পেলাই সোধোঁ আবিদ ক'ত আছে মই খেলত লৈ যাম অসমলৈ ভিডিঅ'টো নিশ্চয় আপোনালোকক ভাল লাগিছে ভাল লাগিলে এটা লাইক কৰিব যদি নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু আন কি ধৰণৰ ভিডিঅ' লাগে আপোনালোকে কমেণ্ট কৰি জনাব গতিকে আৰু এটা ভিডিঅ' লৈ বাই বাই